এই পবিত্ৰ তীৰ্থস্থান বিশ্বত্ব বৰী গোসানী মন্দিৰ সাত্ৰ আৰু বৈষ্ণৱ দুয়োধাৰাৰ মিলন তীৰ্থ বুলি আমি ক'ব পাৰোঁ প্ৰতি বছৰে এই মানীতোলা উৎসৱ তাৰোপৰি দুৰ্গা পূজা ইয়াতেই অনুষ্ঠিত হয় আৰু আজি বিশেষত্ব এই যে দেৱীৰ প্ৰতি যি ভক্তি ভক্তি প্ৰদৰ্শনৰ কাৰ্যৰ পিছতে অহা কাইলৈ ইতিমধ্যে আপোনালোকে কৈছেই যে বাসুদেৱ পূজা অনুষ্ঠিত হ'ব গতিকে এই ধৰ্মীয় মাৰ্গৰ এই মিলনস্থলী বিশ্বহত ৰাইজৰ সহযোগত অসম চৰকাৰৰ সহযোগত এক পৰ্যটনৰ্থলী এক স্পিৰিচুৱেল টুৰিজিম অৰ্থাৎ আধ্যাত্মিক পৰ্যটনৰ্থলীলৈ ৰূপান্তৰিত হ'ব বুলি আজি আমি আশা ৰাখিছোঁ আমি পৰম্পৰাগতভাৱে জেঠ মাহৰ শুক্লা অষ্টমীত যি পানীতোলা যাত্ৰা ইয়াৰ লগত সংগতি ৰাখি তিনিদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে এই সভা কাৰ্যসূচী আমি ৰূপায়ণ কৰোঁ আৰু সেই সূত্ৰে আমি যোৱা চৈধ্য তাৰিখ কালিৰ আৰম্ভ হৈছে আজি পোন্ধৰ তাৰিখে আমাৰ পানীতোলা যাত্ৰা হৈ গ'ল অহা কাইলৈ বিষ্ণু পূজাৰে হোমেৰে আহুতি প্ৰদান কৰি আমি এই পূজা ভাগৰ সমাপন কৰিম এই ক্ষেত্ৰত এই পূজাভাগ চলোৱাৰ বাবে যিসকল মহান দাতাই আমাক দান বৰঙণি আগবঢ়োৱাৰ লগতে আপোনালোক মহ এই সংবাদ শিল্পীসকলে অনুষ্ঠানটো প্ৰচাৰ আৰু প্ৰসাৰ কৰাৰ ক্ষেত্ৰত যি সহায় আগবঢ়ালে তালৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ তাতোকৈ মই বেছি আনন্দ আৰু গৌৰৱবোধ কৰিছোঁ যে চিপাঝাহাৰবাসী তথা দৰংবাসীৰ গৌৰৱ শ্ৰদ্ধাৰ দুৰ্ণ ভূঞা পদ্মশ্ৰী বঁটা প্ৰাপ্ত দুৰ্ণ ভূঞাক আজি আমাৰ মঞ্চত আমি সত্ৰ পৰিচাৰ সমিতিৰ ফালৰ পৰা সামান্য শ্ৰদ্ধা নিবেদন কৰিব পাই আনন্দিত বোধ কৰিছোঁ একেলগে ৰাজ্যিক পুৰস্কাৰপ্ৰাপ্ত শিক্ষক শ্ৰদ্ধাৰ পৱন কলিতাদেৱকো আমি এই সত্ৰৰ জৰিয়তে শ্ৰদ্ধা নিবেদিছোঁ আৰু লগে লগে আমি অসমৰ ভিতৰত সংস্কৃতত প্ৰথম হোৱা তিনাশ্ৰী ভট্টাচাৰ্য আৰু ইতিহাসত প্ৰথম হোৱা বিদিশা গোস্বামীলৈও আমি সেই সম্বাধ জ্ঞাপন কৰাৰ লগতে কৃষি ক্ষেত্ৰত যি জোঁৱাৰ আনিবলৈ চেষ্টা কৰিছিল ৰূপৌ ডেকাকো আমি সম্বাধ জ্ঞাপন কৰি অতিশয় আনন্দিত হৈছোঁ